নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আমাৰ এই চেনেলৰ জৰিয়তে বিশেষকৈ শিক্ষাৰ লগত জড়িত বিভিন্ন সমস্যাসমূহৰ বিষয়ে অৰ্থাৎ অফিচিয়েল নটিফিকেশ্যন প্ৰকাশ পালে নিয়মিতভাৱে ভিডিঅ'সমূহ পাই থাকে। আশা কৰোঁ আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নটিফিকেশ্যনৰ বেল আইকনটো অন কৰি থৈ দিব, কিয়নো যিসমূহ অৰ্ডাৰ ওলায় চৰকাৰী অৰ্ডাৰে সেই নিয়মিত ভিডিঅ'সমূহ পাবলৈ অতি পোনপ্ৰথমে ভিডিঅ'সমূহ পাবলৈ নটিফিকেশ্যনৰ বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। বলক এই ভিডিঅ'টোৰ জৰিয়তে বিশেষকৈ LP স্কুলৰ পৰা একেবাৰে হাই স্কুলৰ শিক্ষকলৈকে এটি জৰুৰী নিৰ্দেশনা আছে, সেই বিষয়ে আলোচনা কৰা হ'ব। বিশেষকৈ ৰাজ্যৰ যি LP আৰু ME লগতে হাই স্কুলৰ শিক্ষক আছে, এই শিক্ষকসকলৰ দৰমহা বৰ্তমান টিচাৰ এটেণ্ডেঞ্চ পৰ্টেলত আপোনালোকে নিশ্চয় গম পায়। ৰিমছ যি শিক্ষা সেতু এপছ আহিছে, সেই শিক্ষা সেতু এপছৰ জৰিয়তে যি ডেইলি এটেণ্ডেঞ্চ দি থকা হৈছে নিয়মিতভাৱে। অসম চৰকাৰে এটি সিদ্ধান্ত গ্ৰহণ কৰিছে, এতিয়াৰে পৰা ৰাজ্যৰ এই নিয়মীয়া যিসমূহ কৰ্মচাৰী আছে অৰ্থাৎ শিক্ষকসকল আছে, তেওঁলোকে নিয়মিতভাৱে পৰ্টেলত যি এটেণ্ডেঞ্চ দি আছে সেই এটেণ্ডেঞ্চ ইয়াৰ থ্ৰু দিয়েই তেওঁলোকৰ দৰমহাটো মাহালীয়া যিটো দৰমহা আছে সেই দৰমহাটো লাভ কৰিবলৈ সক্ষম হ'ব। আৰু আপোনালোকে নিশ্চয় অতি কম সময়ৰ ভিতৰত শিক্ষা সেতু পৰ্টেলত এই অপশ্যনটো দেখিবলৈ পাব। আৰু ব্লক মিছনৰ পৰা বিশেষকৈ অৰ্থাৎ ব্লকৰ পৰা বিশেষকৈ এই এটেণ্ডেঞ্চৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ দৰমহা হ'ব। গতিকে যিসকল শিক্ষকৰ বিশেষকৈ শিক্ষা সেতু পৰ্টেলত কিবা ব্যক্তিগত যদি আপোনালোকৰ আপডেট কৰিব লগা আছে, এতিয়াই আপডেট কৰিব ল'ব, অতি সোনকালে এডিট কৰি আপোনালোকৰ আপডেট কৰি ল'ব, কিয়নো পিছলৈ অতি কম সময়ৰ ভিতৰত ৰাজ্য চৰকাৰে যিটো কম্পালচাৰীভাৱে এটেণ্ডেঞ্চ দিয়াৰ ব্যৱস্থা কৰিছে সেয়া কাৰ্যকৰী হ'ব। আৰু কাৰ্যকৰী হোৱাৰ লগে লগে আপোনালোকৰ মাহালী যিটো দৰমহা আছে এই দৰমহা এই এপছৰ থ্ৰু দিয়ে লাভ কৰিবলৈ সক্ষম হ'ব। আৰু সদায় আপোনালোকে মনত ৰাখিব লাগিব, মৰ্ণিঙৰ ভাগতে আপোনালোকৰ এটেণ্ডেঞ্চটো ছাকচেছফুলি চাইনিং হৈছে নে নাই। যদি চাইনিং হোৱা নাই অতি কম সময়ৰ ভিতৰত আপোনালোকে ঠিক কৰি ল'ব, কিয়নো এতিয়াৰ পৰা তাতে চাইনিং নহ'লে আপোনালোকৰ প্ৰেজেণ্ট নহয় এবচেণ্ট হৈ থাকিব। গতিকে ইয়াৰ ওপৰত আপোনালোকে দৃষ্টি ৰাখিব লাগিব। ধন্যবাদ।